এই দৃশ্যসমূহ কেইমাহমান পুৰণি। বতদ্রবা থানা জ্বলোৱা কেইজনমান অভিযুক্তৰ ঘৰ বুলডোজাৰ লগাই উচ্ছেদ কৰিছিল আৰক্ষী তথা প্ৰশাসনে। এই উচ্ছেদৰ পাছত আৰক্ষীয়ে সদম্ভে ঘোষণা কৰিছিল অভিযান চলোৱাৰ বাবে ভাঙিবলগীয়া হৈছিল ঘৰসমূহ। এই কেছৰ যেতিয়া ইনভেষ্টিগেশ্যন চলি আছিলে, সেই ইনভেষ্টিগেশ্যন কৰাৰ সময়ত এটা এলিগেশ্যন ওলাইছিলে যে যিখিনি মানুহ যোৱাকালি আহিছিলে তাৰ ভিতৰত বহুত মানুহ যিটো মাটিত বহি আছে এইটো এনক্ৰোচমেণ্ট হিচাপে আছে, বেআইনী কাৰ্যকলাপ চলি আছে, সেইকাৰণে আজি তাত কিছুমান ঘৰত উচ্ছেদ চলোৱা হৈছে। এতিয়া শুনক গুৱাহাটী উচ্চ ন্যায়ালয়ৰ অসম চৰকাৰৰ মহাধিবক্তাৰ ভাষ্য। In Nogaon, lordship, the police station was attacked, and in retaliation, that happened, lordship. So the government is taking it at a very serious manner, lordship. We are doing some inquiry. I can assure this honorable court that the chief secretary, lordship, if he is interested, he will finally find out who is at fault, and whatever compensation is to be given within a period of 15 days, we can complete it, lord. হয়, আৰক্ষী নিজৰ পক্ষে দিয়া সকলো যুক্তি খণ্ডন কৰিছে এক প্ৰকাৰ চৰকাৰে। কৈছে মুখ্য ন্যায়াধীশে তদন্ত চলাই আছে, 15 দিনৰ ভিতৰত দোষী বিষয়াৰ বিৰুদ্ধে লোৱা হ'ব ব্যৱস্থা, ভুক্তভোগীৰ ক্ষতিপূৰণ দিবলৈ চেষ্টা কৰিব চৰকাৰে। Shortly, dispose of the matter with that director to the chief secretary to do whatever is required, and will adequately compensate if it is found that it is to be given. প্ৰকৃততে আজিৰ পৰা এমাহ পূৰ্বে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশে বুলডোজাৰ লগাই অভিযুক্তৰ ঘৰ ভঙা কাৰ্যক তীব্র সমালোচনা কৰিছিল। কাৰ অনুমতিত এই কাৰ্য কৰিছিল তাক প্ৰশ্ন কৰিছিল উচ্চ ন্যায়ালয়ে। He may be SP of anybody, of any district, even your IG or DIG, whoever may be the highest authority, TG has to pass through the gamut of law. Is it a gang war or a police operation? Because they had the police department, they cannot break anybody's house. Nobody is safe in this country then. আৰু উচ্চ ন্যায়ালয়ৰ এই ককৰ্থনাৰ পাছতেই চৰকাৰে সিদ্ধান্ত ললে বিষয়টো তদন্ত কৰিবলৈ। সেই কথাই জনালে ন্যায়ালয়ৰ মহাধিবক্তাই, লগতে আশ্বাস দিলে দোষী বিষয়াৰ বিৰুদ্ধে ব্যৱস্থা লোৱাৰ, ভুক্তভোগীক ক্ষতিপূৰণৰ। চৰকাৰৰ এই আশ্বাসৰ পাছত উচ্চ ন্যায়ালয়েও আশা প্ৰকাশ কৰিলে অবৈধভাৱে ঘৰ ভঙা বিষয়াক শাস্তি দিব চৰকাৰে। গোটেই মানে বতৰডবাৰ যিটো কাণ্ড চোৱা চিতা কৰাৰ কাৰণে প্লাছ যিখিনি ঘৰ ভাঙি দিয়া হৈছে বুলডোজাৰ লগাই, সেইটো এনকোৱাৰী কৰি ৰিপৰ্টটো 15 দিনৰ ভিতৰত জমা দিয়াৰ কাৰণে তেওঁলোকে নিজে কৈছে আমাৰ মাননীয় এডভকেট জেনেৰেলে। লগতে নিৰ্দেশ দিলে সমগ্ৰ বিষয়টোৰ প্ৰতিবেদন দিবলৈ ন্যায়ালয়ক। গভৰ্ণমেণ্টে অৰ্থাৎ ষ্টেটে যদি কোনোবা অফিচাৰ দোষী পায় সেইটোৰ ওপৰত বিবিধ ব্যৱস্থা ল'ব, আৰু লগতে যিখিনি মানুহৰ ক্ষতিপূৰণ হৈছে বতৰডবাত সেই মানুহখিনিক হয়তো তেওঁলোকে কম্পেনচেট কৰিম বুলি কৈছে, অৰ্থাৎ মনিটাৰী কম্পেনচেশ্যন দিম বুলি তেওঁলোকে যোৱাকালি আমাক অৱগত কৰায়। অভিযুক্তৰ ঘৰত উচ্ছেদ কৰা কাৰ্যৰ পাছত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল, কিন্তু চৰকাৰী পক্ষই মানিব খোজা নাছিল ভুল। কিন্তু উচ্চ ন্যায়ালয়ে স্পষ্ট কৰি দিলে বেআইনী আছিল আৰক্ষীৰ কাম। ব্যুৰো ৰিপৰ্ট, DY 365।